ৰাজ্যৰ ৰাজনীতিৰ আন এক গুৰুত্বপূৰ্ণ খবৰ ইমান দিনে ৰাজ্যখনত থকা হিন্দু বঙালীসকলৰ নিজস্ব কোনো ৰাজনৈতিক দল নাছিল বিভিন্ন সময়ত বিভিন্ন মতাদৰ্শৰ ৰাজনৈতিক দলক ভোট দি আহিছিল নাগৰিকত্ব সংশোধনী আইনখন অহাৰ পিছত ইয়াৰ যেতিয়া প্ৰতিবাদ হৈছিল তেতিয়া ধাৰণা কৰা হৈছিল ৰাজ্যখনৰ হিন্দু বঙালীসকল বিজেপিৰ সপক্ষে আছে কিয়নো বিজেপিসকলে তেওঁলোকক নাগৰিকত্ব প্ৰদান কৰিব ওলাইছে কিন্তু এইখিনি সময়তেই বহু হিন্দু বঙালী লোক অতিষ্ঠ হৈ পৰিছে বা অসন্তুষ্ট হৈ পৰিছে তেওঁলোক অসন্তুষ্ট হোৱাৰ মূল কাৰণ অসম চুক্তিৰ ছয় নম্বৰ দফা ছয় নম্বৰ দফা কাৰ্যকৰী হোৱাৰ লগে লগে এই হিন্দু বঙালীসকল ছেকেণ্ড ক্লাছ নাগৰিকলৈ পৰিণত হ'ব বুলি তেওঁলোকৰ মাজেৰে বহু বুদ্ধিজীৱে বিভিন্ন সময়ত পৰামৰ্শ আগবঢ়াইছে তেওঁলোকৰ মতে খিলঞ্জীয়ক চিনাক্ত কৰাৰ হোৱাৰ চিনাক্ত হোৱাৰ লগে লগে অসমত দুটা ক্লাছ হ'ব দুটা শ্ৰেণী হ'ব এটা খিলঞ্জীয়া এটা খিলঞ্জীয় নোহোৱা ব্যক্তি খিলঞ্জীয় নথকা ব্যক্তিয়ে সকলো অধিকাৰ হেৰুৱাব মাটি বাৰীৰ অধিকাৰৰ পৰা আৰম্ভ কৰি অন্যান্য অধিকাৰ হেৰুৱাব যদিও এন আৰ চিৰ জৰিয়তে বা কাৰ জৰিয়তে তেওঁলোক ভাৰতীয় নাগৰিক হ'বও তথাপি তেওঁলোকে বহু অধিকাৰ হেৰুৱাব এনে আশংকা ব্যক্ত কৰিছিল বঙালী সংগঠনসমূহে বা বঙালী নেতাসকলে আজি ঢেকীয়াজুলিত বেংগলী যুৱ ছাত্ৰ ফেডাৰেচনৰ উদ্যোগত কেইবাটাও সংগঠন এখন সভা অনুষ্ঠিত হৈছিল ইয়াৰ পূৰ্বে পোন্ধৰ আগষ্ট তাৰিখে গুৱাহাটীত তেওঁলোকৰ এখন সভা অনুষ্ঠিত হৈছিল সেই সভাৰ অন্তত তেওঁলোকে বহু সিদ্ধান্ত গ্ৰহণ কৰিছে ইতিমধ্যে তেওঁলোকে এখন পতাকাও প্ৰস্তুত কৰি ওলাইছে যে আগন্তুক নিৰ্বাচনত বঙালী সংগঠনে এটা নতুন ৰাজনৈতিক দল গঠন কৰি সেই ৰাজনৈতিক দলৰ জৰিয়তে বিভিন্ন সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব স্বাভাৱিকতে এয়া বিজেপিৰ কাৰণে এটা বেয়া খবৰ বিজেপিয়ে ভাবিছিল যে আগন্তুক নিৰ্বাচনত প্ৰতিটো সমষ্টিত থকা দহৰ পৰা বিছ হাজাৰ হিন্দু বঙালীৰ ভোট তেওঁলোকৰ সপক্ষে আহিব নাগৰিকত্ব সংশোধনী আইনখন অনাৰ বাবে কিন্তু যদিহে বিজেপিৰ বিৰুদ্ধে এনেধৰণে বঙালী সংগঠন বা বঙালী নেতাসকলৰ এটা সংগঠনে ৰাজনৈতিক দল খুলি প্ৰাৰ্থী থিয় কৰায় অতি কমেও প্ৰতিটো সমষ্টিৰ পৰা এহেজাৰ পৰা দুহেজাৰ ভোট যদি বিজেপিৰ পৰা কৰ্তন হয় নিশ্চয় বিজেপিৰ কাৰণে বেয়া খবৰ অৱশ্যে এনেধৰণৰ খবৰ ওলাইছে এনেধৰণৰ ৰাজনৈতিক দলৰ আঁৰত কংগ্ৰেছ আছে কিন্তু কংগ্ৰেছৰ বহু নেতাই আজি কিছুদিনৰ আগৰ পৰা কৈ আছিল যে বঙালীসকলেও এতিয়া ৰাজনৈতিক অধিকাৰ বিচাৰি ৰাজনৈতিক দল গঠন কৰিব আজি তেওঁলোকে নতুন দলটোৰ নাম দিছে ভাৰতীয় গণ গণ পৰিষদ আকৌ পৰিষদ শব্দত আছে বি জে পি অৰ্থাৎ বিজেপি নহয় বি জে পি যি কি নহওক তেওঁলোকৰ নেতা দীপক দে ভাষ্য আছিল এনেধৰণৰ তাত কৈছিলে যে নাইনটিন টুৱেণ্টি যিটো পাছপ'ৰ্ট এক্ট আৰু নাইনটিন ফ'ৰ্টি ছিক্সত যিটো ফৰেন এক্ট তাৰ পৰা পাঁচটা ধৰ্মীয় মানুহক তাত মানে ৰেহাই দিয়া হ'ল এই যে একেই দলৰ চৰকাৰ অসমতো বিজেপি চেণ্ট্ৰেলতো বিজেপি কিন্তু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ নটিফিকেশ্যন আজিলৈকে অসমত ইমপ্লিমেণ্ট নহ'ল আমি কৈছোঁ আপোনালোকে সঁচাকৈ যদি হিন্দু দৰো দল হয় যদি সঁচাকৈ ৰাষ্ট্ৰবাদী দল হয় আপোনালোকে দুৰ্গা পূজাৰ আগত ইমিগ্ৰেশ্যন এক্সপালচন ফ'ৰম আছাম এক নাইণ্টিন ফিফটিৰ মতে নতুবা দুহেজাৰ পোন্ধৰ সাত ছেপ্টেম্বৰৰ ন'টিফিকেশ্যন মতে আপোনালোকে ডিটেচন কেম্পৰ পৰা হিন্দুসকলক মোকলাই দিয়ক এই হিন্দু বুলি ক'লে অকল হিন্দু বাঙালী নহয় তাত কোচ ৰাজবংশী মানুহ আছে হিন্দীভাষী মানুহ আছে বিভিন্ন কমিউনিটিৰ মানুহ আছে গোৰ্খা আছে আদিবাসী আছে তেওঁলোকক মোকলাই কৰি দিয়ক যদি আপোনালোকৰ সৎ খ আছে এই এন আৰ চিত যি হিন্দু মানুহবোৰৰ নাম নাই তাত অসমীয়া বড়ো ৰাভা কাৰ্বি সকলো জাতি জনগোষ্ঠীৰ মানুহ আছে আপোনালোকে কওক যে তেওঁলোকে হিন্দুস্তানত আছে হিন্দু এলোকৰ নাম অট'মেটিকলি সোমাব লাগে এই এই কামখিনিতো তেওঁলোকে কৰা নাই অকল হিন্দু মুছলিম বুলি কৈ ভোট লৈ যাব সেইকেইটাক কথাখিনিতো আমি মানি ল'ব নোৱাৰোঁ আৰু আমি এটা কথা বাৰ বাৰ কৈ আছোঁ এই চৰকাৰ আমি পূৰ্বেতো কৈছোঁ যে সোণোৱাল চৰকাৰ হিন্দু বাঙালী বিৰোধী আৰু তাৰ বিভিন্ন ষ্টেপত আমি কথাখিনি উপলব্ধি কৰিছোঁ আমাৰ ৰাইজে উপলব্ধি কৰিছে গতিকে আমাৰ আমি কৈছোঁ যে এই ৰাজনৈতিক দলটো বাঙালী ফেডাৰেচনে গঠন কৰা নাই এয়া অসমৰ বিভিন্ন নিষ্পিতি জনগোষ্ঠীসকল আছে আৰু হয় ইয়াত বাঙালী সংগঠনবোৰে মুখ্য ভূমিকা লৈছে অসমত দুটা শ্ৰেণীৰ নাগৰিক সৃষ্টি কৰিব বিচাৰি আছে অসম চৰকাৰে অসম চৰকাৰে অসমত দুটা শ্ৰেণীৰ নাগৰিক সৃষ্টি কৰিব বিচাৰি আছে এটা হৈছে তথাকথিত খিলঞ্জীয়া আৰু এটা হৈছে গোলাম যেনেকৈ ব্ৰিটিছে ইয়াত আহি ৰাজত্ব কৰি ব্ৰিটিছ তেওঁলোকে ৰাজত ৰাজভোগ কৰিছিল আৰু গোটেই ভাৰতীয় গোলাম বনাই দিছিল এই চৰকাৰে এনেকুৱা এটা প্ৰচেষ্টা চলাই আছে যে ঊনৈছশ একান্নব্বৈ চনত ভিত্তি বস্ত কৰি তেওঁলোককে গোটেইখিনি অধিকাৰ দিয়া হ'ব আৰু বাকীখিনিক কি কৰিব যে ইয়াত গোলাম হিচাপে থাকিব এতিয়া আমাৰ ৰাইজে সিদ্ধান্ত ল'ব যে আমি অহা প্ৰজন্মক আমি ইয়াত গোলাম হিচাপে ৰাখিম নে আমার অহা প্রজন্ম আমি ভারত হিসাবে জিয়াই থাকিম না আমি অহা প্রজন্ম ইয়াত যে আমি সকল জাতি জনগোষ্ঠী একত্রিতভাবে আমার ভাতৃত্বরা আমি যে জিয়াই আসলো আমি এই প্রক্রিয়ার জিয়াই থাকিম না আমি রাজনীতি করার কারণে আমি অহা দিনত যদি একান্ন সন বৃত্তি হয় আমার নেক্সট জেনারেশনে ইয়াত মাটির অধিকার না থাকিব, রাজনৈতিক অধিকার না থাকিব পলিটিক্যাল রাইটস না থাকিব কোনো ধরনের যিনি মৌলিক অধিকার থাকে এইখিন না থাকি